Hello friends, welcome to my YouTube channel. আজি আমি আলোচনা কৰিম মাইক্ৰসফট অফিস অৰ্ডৰ হোম টেবৰ বিষয়ে। ইয়াৰ আগৰ ভিডিঅ'টোত মই মাইক্ৰসফট অৰ্ডৰ ইন্ট্ৰডাকশন আৰু ৰুলাৰৰ যেটো সেটিং আছিল সেই সেটিংৰ বিষয়ে আলোচনা কৰিছো। আজি আলোচনা কৰিম হোম টেব আৰু কুইক এক্সেস টুলবাৰৰ এটা সেটিংৰ বিষয়ে এইটো ভিডিঅ'ত আলোচনা কৰিম। আমি সকলোৱে জানো যে মাইক্ৰসফট অৰ্ডৰ হোম টেবৰ কেইটামান ৰিবন আছে, ক্লিপবোৰ্ড, ফন্ট, প্যাৰাগ্ৰাফ। এই প্ৰত্যেকটো ৰিবনৰ বিষয়ে আমি আলোচনা কৰিম। ভিডিঅ'টো অলপ দীঘলীয়া হ'ব পাৰে। যদি শিকিবলৈ আহে তেনেহলে ভিডিঅ'টো একেবাৰে প্ৰথমৰ পৰা শেষলৈকে চাব। মই প্ৰত্যেকটো টপিকৰ বিষয়ে এইটো ভিডিঅ'ত আলোচনা কৰিম। এতিয়া কথাটো হ'ল ইয়াতে প্ৰেক্টিস কৰাৰ কাৰণে মোৰ এটা প্যাৰাগ্ৰাফৰ প্ৰয়োজন আছে। এতিয়া প্যাৰাগ্ৰাফটো হয়তো নিজে লিখিব লাগিব, নহলে অতি সহজতে মই এটা ফৰ্মুলা লিখি দিছো। টাইপ কৰিলে প্যাৰাগ্ৰাফটো অটোমেটিকলি মাইক্ৰসফট ৱৰ্ডত আহি যাব। ইকুৱেল RAND ৰেন্ড বুলি লিখিলো, ওপেনিং ব্ৰেকেট। ওপেনিং ব্ৰেকেটটো দিয়াৰ পিছত মই ইয়াতে 5 কমা এটা দিলো আৰু 3 লিখি দিলো। লিখি কিনে ব্ৰেকেট ক্লোজ কৰি দিলো। ইমান দিন আমি শিকিছো যে ইকুৱেল RAND ওপেনিং ব্ৰেকেট আৰু ক্লোজিং ব্ৰেকেট। আজি অলপ নতুন শিকি আছো যে 5,3। এতিয়া 5 আৰু 3 দিলে কি হ'ব, মানে 5টা প্যাৰাগ্ৰাফ আহিব আৰু প্ৰত্যেকটো প্যাৰাগ্ৰাফত 3টাকে লাইন আহিব। মই এন্টাৰ কৰি দিছো, এন্টাৰ কৰি দিলো। এতিয়া আপোনালোকে চাব পাৰিছে যে ইয়াতে 5টা প্যাৰাগ্ৰাফ আহিছে আৰু 5টা প্যাৰাগ্ৰাফৰ প্ৰত্যেকটো প্যাৰাগ্ৰাফতে 3টাকৈ লাইন আহিছে। মই আকৌ এবাৰ দেখাই দিছো কি কৰিম। ইকুৱেল RAND ওপেনিং ব্ৰেকেট, ইয়াত মই 3 দিলো, কমা 4 কৰি দিলো। মানে এবাৰ কি লিখিছো, মই 3টা প্যাৰাগ্ৰাফ আহিব আৰু এটা প্যাৰাগ্ৰাফৰ ভিতৰত 4টা লাইন থাকিব। ব্ৰেকেট ক্লোজ, এন্টাৰ। এতিয়া যেহেতু আমাৰ প্যাৰাগ্ৰাফটো আহি গেল, এতিয়া আমি কি কৰিম, এই প্যাৰাগ্ৰাফটোত প্ৰেক্টিস কৰিম যে এই হোম টেবৰ যেটো ফন্ট অপশন আছে, এই ফন্ট অপশনৰ মই প্ৰত্যেকটো টপিক আলোচনা কৰিম। তাৰ কাৰণে মই কি কৰি আছো, কন্ট্ৰোল A মাৰি মই গোটেই কেইটা প্যাৰাগ্ৰাফ সিলেক্ট কৰি আছো। তে সিলেক্ট কৰি আমি সকলোৱে জানো যে ইয়াতে লিখা আছে ক্যালিবৰি বডি। ইয়াতে ফন্টৰ যেটো ফেস আছে, ডিজাইন আছে, এই ষ্টাইলবোৰ চেঞ্জ হ'ব। এটো মই কাৰ্সাৰটোত ক্লিক কৰি দিলে ইয়াতে আপোনালোকে দেখা পাইছে বিভিন্ন ধৰণৰ আখৰৰ যেটো ফন্টৰ ষ্টাইল আছে, এইবিলাক ইয়াতে আমি পাও। আৰু ইয়াৰ পৰা আমাৰ যেটো ফন্টৰ ষ্টাইল আমাৰ পছন্দ হয়, যেটো ভাল লাগে, আমি ইয়াৰ পৰা দিব পাৰো। এই ফন্টৰ ষ্টাইলৰ কাষতে আৰু এটা অপশন আছে যেটো হ'ল ফন্ট সাইজ। ইয়াতে গৈ আমি আখৰৰ সাইজখিনি মিলাই দিব পাৰো যে কিমান সাইজৰ আখৰ লাগে, যেনে আছে 14, 16 যিমান আছে। এতিয়া কথাটো হ'ল যদি আমাৰ ইয়াতে 14 আছে, ইয়াতে 14.5 মান লাগিল আখৰৰ সাইজটো। এতিয়া ইয়াতেতো 14.5 নাই, এতিয়া আমি ক'ত পাম, বা 10.5 লাগিল, 11.5 লাগিল, এনেকুৱা লাগিলে তেতিয়া আমি কি কৰিম, প্ৰথমতে গোটেই আখৰখিনি সিলেক্ট কৰি লম। সিলেক্ট কৰি লৈ ইয়াতে আমি লাহেকে লিখি দিম যে মোৰ যিমান লাগে মই 12.5 বুলি লিখি দিলো। লিখি কিনে এন্টাৰ কৰি দিয়াৰ লগে লগে দেখা পাইছে যে আখৰখিনি 12.5 লৈ পৰিৱৰ্তিত হৈছে। আৰু ইয়াৰ কাষতে এটা অপশন আছে যেটো আছে ইনক্ৰিজ ফন্ট সাইজ। এই ফন্ট সাইজখিনি সাধাৰণতে আমি সাইজত গলে হাইষ্ট সাইজ ইয়াতে 72 লৈকে পাও। ইয়াতকৈ যদি আমাৰ ডাঙৰ কৰিব লাগে আখৰখিনি, তেতিয়া আমি এই ইনক্ৰিজ ফন্ট সাইজত গৈ আখৰখিনি ডাঙৰ কৰিব পাৰি। লাহেকে তাৰ কাষতে দেখা পাব যে ডিক্ৰিজ ফন্ট সাইজ আছে। এই ডিক্ৰিজ ফন্ট সাইজ কৰি দিলে আমাৰ কি হ'ব, আখৰখিনি লাহে লাহে সাইজটো সৰু হৈ আছে।
এই ডিক্ৰিজ ফন্ট সাইজৰ কাষতে আৰু এটা অপশ্যন আছে যেটো আছে সেন্স কেচ বা ইয়াতে আছে সেন্টেন্স কেচ এই সেন্টেন্স কেচত আমি কি পাও চাৰিটা অপশ্যন পাও এটা আছে লোয়াৰ কেচ আপাৰ কেচ ক্যাপিটালাইজ ইচ ওড আৰু আছে টগল কেচ এতে প্ৰথমতে মই আপাৰ কেচ কৰি দিছো আপাৰ কেচত কি হয় যে আপাৰ কেচ কৰি দিলে এতিয়া দেখা পাইছে যে আপোনালোকে যে গোটেইখিনি আখৰ এলফাবেট বিলাক ক্যাপিটাল লেটাৰলৈ পৰিৱৰ্তিত হৈছে এতিয়া আপাৰ কেচৰ কাষত যদি আমি লোয়াৰ কেচ কৰি দিও লোয়াৰ কেচ কৰিলে কি হ'ব আমাৰ যে গোটেইখিনি আখৰ যেটো আছিল এইবিলাক স্মল লেটাৰলৈ পৰিৱৰ্তিত হৈছে এতিয়া আমি লোয়াৰ কেচৰ বিষয়ে শিকিলো লোয়াৰ কেচৰ তলত আছে ক্যাপিটালাইজ ইচ ওড এই ক্যাপিটালাইজ ইচ ওড কৰিলে আমাৰ কি হ'ব শব্দটো ভালদৰে পঢ়িলে আমি বুজি পাও যে ক্যাপিটালাইজ ইচ ওড মানে প্ৰত্যেকটো শব্দৰ যেটো প্ৰথম আখৰ আছে এটো ক্যাপিটাল লেটাৰ হৈছে এটা দেখা হৈছে ভিডিও V2 ক্যাপিটাল লেটাৰ provides P2 ক্যাপিটাল লেটাৰ আৰু এটা আছে টগল কেচ এই টগল কেচ কৰিলে আমাৰ কি হয় প্ৰত্যেকটো শব্দৰ যেটো প্ৰথম আখৰ আছে এটো স্মল লেটাৰ হয় এটো আমাৰ এনে বিশেষকৈ প্ৰয়োজন নহয় ইয়াৰ লগত আমি এটা তলৰ যেটো ৰ আছে হেটো ৰ চাম ইয়াত আছে বি এ বি হল বোল্ড এই প্যাৰাগ্ৰাফটোৰ পৰা যদি আমাৰ কিছুমান শব্দ বোল্ড কৰিব লাগে তেনেহলে আমি এনেকৈ প্যাৰাগ্ৰাফটো প্ৰথমে সিলেক্ট কৰি দিম সিলেক্ট কৰি এই বি2 টিপি দিলে এতিয়া মানে দেখা পাইছে যে এই প্যাৰাগ্ৰাফটোৰ ভিতৰত এই লাইনটো এই শব্দকেইটা অলপ বোল্ড হৈছে অলপ ডাৰ্ক হৈছে এতিয়া বোল্ড কৰাৰ কাৰণে সাধাৰণতে শৰ্ট কি এটা ইউজ কৰিব পাৰো যেটো আসল কন্ট্ৰোল বি এই কন্ট্ৰোল বি ইউজ কৰিলে আমাৰ মাইক্ৰোসফট ওৱৰ্ডত আখৰখিনি বোল্ড হৈ যায় এটা বোল্ডৰ কাষতে এটা অপশ্যন আছে যেটো হল ইটালিক কৰিলে কি হয় আমি কমে পাও কি জানি সকলোৱে ইটালিক কৰিলে কি হয় আখৰখিনি অলপ বেকা হৈ যায় যেটো ইটালিক এটা আখৰে ফন্টৰ ষ্টাইল হয় সেই ষ্টাইললৈ পৰিৱৰ্তিত হৈ যায় এটা ইটালিক কৰাৰ কাৰণে যেটো শৰ্ট কি আছে হেটো হল কন্ট্ৰোল আই এতিয়া আমি কন্ট্ৰোল আই প্ৰেছ কৰি দিছো এতিয়া দেখা পাইছে যে আখৰখিনি ইটালিকলৈ পৰিৱৰ্তিত হৈছে এতিয়া ইটালিকৰ কাষতে আমাৰ এটা অপশ্যন আছে যেটো হল আন্ডাৰলাইন ইউ তাৰ আগতে মই এটা অপশ্যনৰ বিষয়ে কৈছো ইয়াতে যেটো আপোনালোকে এতিয়া স্ক্ৰিনত দেখা পাইছে এটো মিনি টুলবাৰ বুলি কয় এটো নামটো আমি সকলোৱে হয়তো নাজানো এটো কয় মিনি টুলবাৰ সিলেক্ট কৰাৰ পিছত যেটো পেজটোৰ ভিতৰত আমাৰ এটা অপশ্যন আহে সেই অপশ্যনটো কয় মিনি টুলবাৰ এটো যেটো দেখা পাইছে এটো কয় মিনি টুলবাৰ এতিয়া আমি এই ইউটো প্ৰেছ কৰি দিয়াৰ লগে লগে আমাৰ কি হৈ যাব আখৰখিনি যেটো লাইন আছিল সেই লাইন বিলাকৰ তলত এটা আন্ডাৰলাইন আহি যাব এতিয়া আমি আন্ডাৰলাইনটো শৰ্ট কি সকলোৱে জানোৱে যে কন্ট্ৰোল ইউ কৰিলে আন্ডাৰলাইন হয় এতিয়া আন্ডাৰলাইনৰ কাষত আপোনালোকে দেখা পাইছে এটা মু কাৰ্সাৰ আছে এই যেটো অপশ্যনত কাৰ্সাৰটো থাকিব সেই অপশ্যনটোত মানে অলপ ভেজাল আছে মানে ভিতৰত আৰু কিবা কিবি বস্তু আছে তে কাৰ্সাৰটোত আমি ক্লিক কৰিলে নতুন এটা অপশ্যন পাম যেটো অপশ্যনত আন্ডাৰলাইনৰ ডিজাইনবোৰ আছে আমাৰ কি ধৰণৰ আন্ডাৰলাইন লাগে আমি ইয়াৰ পৰা আন্ডাৰলাইনখিনি সিলেক্ট কৰিব পাৰো ইয়াৰ পৰা মই যিকোনো এটা আন্ডাৰলাইন ললো আন্ডাৰলাইন লোৱাৰ পিছত তাৰ তলতে আপোনালোকে দেখা পাব যে আন্ডাৰলাইনৰ কালাৰ লগতে কি হয় আমাৰ ইয়াতে আন্ডাৰলাইনৰ বিভিন্ন ধৰণৰ কালাৰ দিব পাৰো আমি ইয়াতে আছে আন্ডাৰলাইনৰ কালাৰ যেটো কালাৰ ভাল লাগে হেতু কালাৰে আমি ইয়াৰ পৰা লব পাৰি এতিয়া আন্ডাৰলাইনৰ বিষয় হয়তো হৈ গল তাৰ পৰৱৰ্তী যেটো অপশ্যন আছে এটো আছে স্ট্ৰাইক থ্ৰু এটা স্ট্ৰাইক থ্ৰুৰ বিষয়ে মই এটা নতুন বস্তু শিকাম এনে স্ট্ৰাইক কেতিয়া কৰে যেতিয়া হয়তো কোনো এটা বস্তু আমি চাইছো সোৱাৰ পিছত কাৰোবাক বুজাব লাগি আছে লগা হৈছে যে এটো ভুল হৈছে তোমাৰ লাইনটো তেতিয়া আমি কি কৰিম এনেকৈ সিলেক্ট কৰিম সিলেক্ট কৰি এই স্ট্ৰাইক থ্ৰুত ক্লিক কৰি দিলে এতিয়া দেখা পাব যে এই লাইনটোৰ মাজেৰে এটা আছ আহি গৈছে মানে কাৰোবাক আমি বুজাই আছো যে তোমাৰ এইটো লাইন ভুল হৈছে
এতিয়া কথাটো হ'ল আমি সকলোৱে জানো যে ষ্ট্ৰাইক থ্ৰুত আমি সাধাৰণতে এটা লাইনহে দিওঁ ভিতৰেৰে কাটি দিওঁ যেনেকৈ যদি ইয়াতে দুটা লাইন দিব লাগে এনেকুৱা কিছুমান হাইডেন ছেটিং আছে মই সেই বিষয়েও আলোচনা কৰিম পৰৱৰ্তী সময়ত আমি সকলোৱে এইটো নাজানো যে মাইক্ৰ'ছফ্ট ৱৰ্ডত আমি কিছুমান শব্দ হাইড কৰি ৰাখিব পাৰোঁ সেই বিষয়েও আমি তলত পৰৱৰ্তীত আলোচনা কৰিম এতিয়া কথা হ'ল ইয়াতে আমি দেখা পাইছোঁ কিছুমান এক্স আছে তাৰ তলত এটা স্কুৱেৰ আছে ওপৰত স্কুৱেৰ আছে এইবোৰৰ কাম কি এতিয়া এইবোৰৰ কাম কি যে আমি সৰুতে পঢ়ি আহিছিলোঁ যে কিছুমান সংকেত লিখিছিলোঁ আমি সায়েন্সত শিকিছিলোঁ পানীৰ সংকেত অক্সিজেনৰ সংকেত কাৰ্বন ডাই অক্সাইডৰ সংকেত এইবোৰ কেনেকৈ লিখিব লাগে মাইক্ৰ'ছফ্ট ৱৰ্ডত মই যেনিবা লিখি আছোঁ পানীৰ সংকেত H2O এতিয়া এইটো কোনোবাই ভাবিছা যে পানীৰ সংকেতটো হৈছে আচলতে হোৱা নাই পানীৰ সংকেতটোৰ কাৰণে আমাৰ যিটো 2 লিখিছোঁ মই এই 2টো Hৰ তলত হ'ব লাগিব এতিয়া মই অকল জাষ্ট 2টো সিলেক্ট কৰিম মাউস পইণ্টাৰেৰে এতিয়া আমি এই তলত যেটো আছে এইটো হ'ল সাবস্ক্ৰিপ্ট এই মই তলত স্কুৱেৰ থকাটো ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে এতিয়া দেখা পাইছে যে 2টো তলত আহি গৈছে এতিয়া হৈছে আসলতে পানীৰ সংকেতটো এতিয়া আমি সাবস্ক্ৰিপ্টৰ বিষয়ে শিকিলোঁ এতিয়া ধৰি লওক আমাৰ ওপৰত কোনোবা শব্দ বা কোনোবা সংখ্যাৰ আগত স্কুৱেৰ দিব লাগে মই যেনিবা লিখিলোঁ 62 ইকুৱেল 36 এতিয়া 62 ইকুৱেল 36 লিখিছোঁ এতিয়া মই এইটো জাষ্ট 2টো সিলেক্ট কৰিম সিলেক্ট কৰি এই ওপৰত যে স্কুৱেৰ আছে এইটো নামটো হ'ল সুপাৰ সাবস্ক্ৰিপ্ট এই সুপাৰ সাবস্ক্ৰিপ্টত ক্লিক কৰি দিয়াৰ লগে লগে এতিয়া আমি দেখা পাইছোঁ যে এই 6ৰ স্কুৱেৰ হৈ গৈছে 2টো এনেকৈ আমি a + b হোল স্কুৱেৰো লিখিব পাৰি সাবস্ক্ৰিপ্ট আৰু সুপাৰ সাবস্ক্ৰিপ্ট আমি বুজি পাইছোঁ যে সাবস্ক্ৰিপ্ট কৰিলে তলত আহিব আৰু সুপাৰ সাবস্ক্ৰিপ্ট কৰিলে ওপৰত যাব এতিয়া আমি এই প্যাৰাগ্ৰাফবোৰ বা লাইনবোৰত যদি কিছুমান কালাৰিং কৰিব লাগে মই প্ৰথমতে সিলেক্ট কৰিছোঁ আৰু ইয়াতে দেখা পাইছে ফন্ট কালাৰ এই ফন্ট কালাৰ এটা অপচন আছে এই ফন্ট কালাৰত গৈ আমি কি আখৰবিলাকৰ কালাৰ দিব পাৰি এনেকৈ কালাৰ দিব পাৰি যে ফন্ট কালাৰত আমি কি হয় আখৰখিনিৰ কালাৰ হয় এতিয়া কি হৈছে তাৰ ওপৰতে এটা অপচন আছে যিটো নামটো হ'ল ক্লিয়াৰ অল ফৰমেটিং এতিয়া আমি এই শব্দটো ভালদৰে পঢ়িলে বুজিয়ে পাওঁ যে ক্লিয়াৰ অল ফৰমেটিং মানে কি যে আমি এই পেজটো যিমান ধৰণৰ ফৰমেটিং কৰিছোঁ যেনে কি কৰিছোঁ আন্ডাৰলাইন কৰিছোঁ ষ্ট্ৰাইক কৰিছোঁ তাৰপিছত কালাৰিং কৰিছোঁ এই সকলোবোৰ যদি আমাৰ একেদৰে ক্লিয়াৰ কৰি দিব লাগে একেবাৰতে আগৰ নিচিনা ফ্ৰেছ লাগে তেনেহ'লে আমি অল সিলেক্ট কৰিম আৰু এই ক্লিয়াৰ অল ফৰমেটিংটোত গৈ প্ৰেছ কৰি দিয়াৰ লগে লগে এতিয়া আপোনালোকে দেখা পাইছে যে পেজটো প্ৰথমতে যেতিয়া মই ৰাণ্ড ইউজ কৰি আনিছিলোঁ এই সেম লাইনকেইটা আগৰ নিচিনা হৈ গৈছে এতিয়া আমি তাৰ পৰৱৰ্তী যেটো পইণ্ট আছে সেইটোৰ বিষয়ে আলোচনা কৰিম ইয়াতে এটা আছে টেক্সট হাইলাইট কালাৰ টেক্সট হাইলাইট কালাৰ হ'ল মানে কি যদি আমাৰ যেটো মই প্যাৰাগ্ৰাফ লিখিছোঁ যেটো মই এছাইনমেণ্ট লিখিছোঁ যেটো লিখিছোঁ সেইটো যদি কিছুমান ইম্পৰ্টেণ্ট লাইন আছে ইম্পৰ্টেণ্ট শব্দ আছে সেই শব্দবিলাক আমি হাইলাইট কৰি দিব পাৰোঁ এনে হাইলাইট কৰিলে কি হয় যে সোনকালে আমাৰ চকুত পৰা হয় শব্দখিনি প্ৰথমতে মই সিলেক্ট কৰিলোঁ এনেকৈ সিলেক্ট কৰি এই হাইলাইটত গৈ কিনে হাইলাইটৰ যে কাৰ্সাৰ আছে সেই কাৰ্সাৰটোত ক্লিক কৰিম ইয়াৰ পৰা দেখা পাইছে মই এটা কালাৰ সিলেক্ট কৰি আছোঁ যে যেটো কালাৰ মই দিম সেই কালাৰটো ইয়াতে হাইলাইট হৈ যাব এতিয়া আপোনালোকে দেখা পাইছে যে এই পেজটোৰ ভিতৰত এই লাইনটো অলপ চকুত পৰা হৈছে এই হাইলাইটটোৰ ইউজ আমি শিকিলোঁ এতিয়া আমি এই ফন্টৰ একেবাৰে যেটো লাষ্ট অপচন আছে সেইটো হ'ল টেক্সটৰ যেটো হাইলাইট হয় সাধাৰণতে আমি কি কৰিম এই টেক্সটৰ হাইলাইটৰ বিষয়ে শিকিম এটা মই এটা টেক্সট লিখি ললোঁ যেনিবা এ বুলি লিখিলোঁ
এটো প্ৰথমতে সিলেক্ট কৰিলোঁ সিলেক্ট কৰি ইয়াতে লিখা আছে টেক্সট ইফেক্টত ক্লিক কৰি দিলে এতিয়া কি হৈছে ইয়াৰ পৰা বিভিন্ন ধৰণৰ আমি ফন্টৰ কালাৰ পাইছোঁ টেক্সটৰ ইফেক্ট পাইছোঁ এই টেক্সটৰ ইফেক্টৰ বিষয়ে আমি যেটো ইফেক্ট ভাল লাগে সেইটো লওঁ বাৰু সেইটো ইফেক্ট ললোঁ লোৱাৰ পিছত মই অলপ ভিতৰ ফালে লওঁ সেইটো ইফেক্টত আমি কি কৰোঁ বিভিন্ন ধৰণৰ আউটলাইন শ্যাডো এইবোৰ ইয়াৰ পৰা দিব পাৰি এতিয়াতে লিখা আছে আউটলাইন এটা আউটলাইনৰ কালাৰ দিব পাৰে আমি এতিয়া দেখা পাইছে যেটো মই লিখিছিলোঁ তাৰ ভিতৰত এটা কালাৰ আছে আৰু আউটলাইনত ৰঙা ৰঙা কালাৰ হৈছে এতিয়া এই আউটলাইনৰ যেটো কালাৰ আছে তাতে আমি শ্যাডো এড কৰিব পাৰি ইয়াতে কি আছে শ্যাডো তলত আছে শ্যাডো মানে কি হল কথাটো টেক্সটত আমি বিভিন্ন ধৰণৰ ইফেক্টখিনি আমি এড কৰিব পাৰোঁ